জয় হিন্দ আজি আমি ডিছকাছ কৰিম এডিয়ামছ এণ্ড ফ্ৰেজৰ ওপৰত চাওক এডিয়াম চেণ্ড ফ্ৰেছ আমি অসমীয়াত জানো গছত কঁঠাল ওঠত তেল নৌ খাওঁতেই চেলবেল ভগলী ভকত কণাৰ লাঠি এই সকলোবোৰ আমি জানো আৰু সকলোবোৰ আমি যেতিয়া পাওঁ তেতিয়া মানে তাৰ এটা বহুত সাংঘাটিক ধুনীয়া ভিতৰুৱা মিনিং এটা থাকে মানে বাহিৰত যিটো আমি পাওঁ একচুৱেলি শলা গছত বাগি কোঠাৰ মৰা গতিকে চাওক এই সকলোবোৰ বাগি কোঠাৰ আৰু শলা গছ একচুৱেলি যিটো মেইন মিনিং শলা গছৰ লগতো কোনো কানেকশ্যন নাই আৰু বাগি কুঠাৰৰ লগতো কোনো কানেকশ্যন নাই যিটো মানে আচল মিনিংটো গতিকে ইয়াতেও যেতিয়া আমি ইংলিছৰ ইডিয়ামছ এণ্ড ফ্ৰেছ আমি চল্ভ কৰিম আচল মিনিংটো মানে কমপ্লিটলি ডিফাৰেণ্ট হৈ যায় কিন্তু যেতিয়া আপোনাৰ আপোনালোকে অপশ্যন পাব অপশ্যনত ছেইম মিনিঙো আপোনালোকে পাব গতিকে সেই অপশ্যনকেইটাও আমি কাটি উলিয়াই দিব পাৰোঁ নিশ্চয় বুজি পাইছে কিন্তু আমি কেনেকৈ কৰিব পাৰিম তাকে আমি অকণমান ডিচকাছ কৰি লওঁ পোনপ্ৰথমেই অসমীয়ালৈ গুচি যাওঁ অসমীয়ালৈ চাওক মই কৈছিলোঁ নহয় ভুকুতে কল্প কোৱা কোনোবাই এবাৰ ভুকুতে কল্পকায় নেকি পকাবই নোৱাৰে বেয়া হৈ যাব মানে অনৰ্থক চেষ্টা কৰা গতিকে ভুকু আৰু কলৰ লগত এইটো কোনো ৰিলেশ্যন নাই ঠিক তেনেকৈ ববাৰ শত্ৰু নাই যিয়ে কোনো কথাতে মাত নিদিয়ে তেওঁৰ শত্ৰু কোন থাকিব চুঙা চাই সোপা দিয়া বাটৰ কচু গাত ঘঁহা এই যে বাটৰ কচু গাত ঘোঁহা কচু ঘোঁহা বাটৰ কচু গাত ঘঁই লোৱাৰ লগত কোনো সম্পৰ্ক নাই যিটো মেইন মিনিং হয় নহয় জানো গতিকে আপোনালোকে যেতিয়া এইখিনি কথা বুজি পাব ইংলিছতো ছেইম হয় ইংলিছতো ছেইম হয় এতিয়া চাওক এইটো টু হিট দ্য বুকছ হিট দ্য বুকছ মানে কি হয় কিতাপখন কোবোৱা আৰু কিতাপখন কোবাই কিনে পাট চিঙা তাৰ লগত কোনো এইটো কোনো যিটো ইণ্টাৰ্নেল মিনিং হ'ব তাৰ কোনো ৰিলেশ্যন নাই আমি ভাবিব লাগিব হিট দ্য বুকচ মানে কি হয় হিট দা বুকচ মানে কি হয় আৰু যেতিয়া অপশ্যন পাব নহয় অপশ্যনত আপোনালোকে অপশ্যন চাই নিশ্চয় বুজি পাব হিট দ্য বুকচ মানে কি হয় মানে টু ষ্টাডি ভেৰি হাৰ্ড বহুত কঠোৰ পৰিশ্ৰম কৰি যিয়ে পঢ়ে সেইটো কোৱা হয় টু হিট দ্য বুকচ ঠিক তেনেকৈ টু বি আণ্ডাৰ দ্য ৱেডাৰ টু বি ৱেডাৰ তলত থকা কি হয় য'তে ত'তে যেনেকে তেনেকে থাকিলে ক বেমাৰ হ'ব গতিকে কি হয় টু বি ই বা চিক ঠিক তেনেকে টু ৰেইন কেট এণ্ড মানে কি হয় ধাৰাহাৰে বৰষুণ দিয়া এইটো আমি সৰুৰ পৰা পায়েই আহিছো ঠিক তেনেকে জলঙাৰ মেকুৰী ওলাই পৰা ঠিক তেনেকে ইন ব্লেক এণ্ড হোৱাইট ইন ব্লেক এণ্ড হোৱাইট মানে কি হয় লিখিতভাৱে দিয়া লিখিতভাৱে দিয়া গতিকে আমি কি বুজি পালো ইয়াতে আমি ফ্ৰেছ কেনেকে কৰিব লাগে উত্তৰ ৰিড দ্য ফ্ৰেজ বা ই ডি এম যিটো হয় সেইটো ভালকৈ পঢ়িব লাগে খুব ভালকৈ পঢ়িব আপোনালোকে ট্ৰাই টু ফাইণ্ড আউট দ্য মিনিং আৰু অৰ্থ উলিয়াবলৈ চেষ্টা কৰিব লাগে কৈছো নহয় যিটো হয় যিটো কয় সেইটো নহয় বেলেগটো আৰু যেতিয়া আপোনাৰ অপশ্যন পাব নহয় যিটো কয় সেইটো অপশ্যনত পাব সেনেকুৱা অপশ্যনো এটা বা দুটাটো সতাংকৈ পাবই পাব বুজি পাইছেনে আৰু মিনিং উইল এইটোৱে কৈছোঁ মই উইনিং উইনট বি দ্য চেম জলঙাৰ মেকুৰী ওলাই পৰা বুলি ক'লে আপোনালোকে অপশ্যন এনেকুৱা পাব যে মেকুৰী এটা দৌৰি গ'ল বা মেকুৰী এটা মেকুৰী এটা পলাই গ'ল তেনেকুৱা ধৰণৰ অপশ্যনো আপোনালোকে পাব কিন্তু সেইটোতো নহয় কৈছোঁ নহয় যিটো হয় সেইটো নহয় ঠিক তেনেকৈ এলিমিনেশ্যন মেথড ফৰ এনচাৰ মই কৈছোঁ নহয় যেতিয়া আপোনালোকে অপশ্যন পাব এলিমিনেট মানে কৰিবই পাৰিব সাধাৰণকৈ যিটো ইণ্টাৰনেল এটা বৰ ধুনীয়া মিনিং এটা আপোনালোকে পাব সেইটোৱে হ'বগৈ এন্সাৰ এতিয়া মই মানে প্ৰত্যেক পৰীক্ষাতে বেছিকেইটা পৰীক্ষাতে ৰিপিট হৈ থকা কেইটামান ইডিয়ামছ এণ্ড ফ্ৰেছ আপোনালোকলৈ লৈ আহিছোঁ গোটেইকেইটা আপোনালোকে চাই ল'ব কমন পঢ়াৰ বেছিকে চাঞ্চেছ থাকে মানে এইকেইটা কমন ঘূৰি থাকে একজামবোৰত চাওক ইন ফ্ৰণ্ট অফ ক্লাছ ফাইভৰ পৰা ক্লাছ টেনলৈকে কমন হয় ঠিক তেনেকৈ সৰু এক্সামৰ পৰা একদম ডাঙৰ এক্সামলৈকে এইটো কমন হয় ইন ফ্ৰণ্ট অফ মানে কি হয় সন্মুখত ঠিক তেনেকৈ এট দ্য ইলেভেন্থ আৱাৰ একদম এঘাৰ নম্বৰ ঘণ্টাত মানে শেষ মুহূৰ্তত শেষ মুহূৰ্তত হ'ল যিটো কোৱা হয় সেইটোক এট দ্য ইলেভেন্থ আৱাৰ বুলি আমি কওঁ ইয়াতেও অকণ বুজি পায় এট দ্য ইলেভেন্থ আৱাৰ বুলি ক'লে আমি কিবা অকণমান বুজিয়েই পাওঁ যে শেষ মুহূৰ্তত বুলি কিনে ঠিক তেনেকৈ নাও এণ্ড দেন নাও এন ডেনছ মানে কি হয় অকেজনেলি বা ছাম টাইম কেতিয়াবা কেতিয়াবা ঠিক তেনেকৈ টু ব্ৰেক দ্য আইচ এইটো ইম্পৰ্টেণ্ট হয় এইটো আহি থাকে ব্ৰেক দ্য আইচ মানে কি হয় দুজন মানুহ একেলগে মানে ক'ৰবাত লগ পাইছে কিন্তু কমফৰ্টেবল হোৱা নাই কথা পাতিব পৰা নাই ঠিক তেনেকৈ কোনোবা জানে বৰ ধুনীয়াকৈ যোগ এটা মাৰি দিলে মাৰি কিনে মানে কথাখিনি আৰম্ভ হৈ গ'ল বা সুধিলে আপুনি ক'ৰ পৰা আহিছে এনেকৈ মানে কি হ'ল কমফৰ্টেবল হৈ গ'ল মানে কিবা যিটো কথাৰে আৰম্ভণি কৰি তেওঁ আইচ ব্ৰেক কৰি দিলে সেইটোৱেই হৈছে টু ব্ৰেক দ্য আইচ ঠিক তেনেকৈ চ'ল্ড লাইক হট কেকচ কিবা এটা বস্তু বিক্ৰী কৰা হ'ল চ'ল্ড লাইক হট কেপছ মানে বহুত ইজিলি অনায়াসে এট ৱান্স ফিংগাৰ টিপছ আঙুলিৰ মূৰত থকা আঙুলিৰ মূৰত থকা মানে কি হয় মানে বহুত পাৰদ চব জানে তেওঁ চব জানে সেইটোৱেই হৈছে এট ৱান্স ফিংগাৰ টিপছ ইন ডিপ ৱাটাৰ ইন ডীপ ৱাটাৰ মানে মানে পূৰা দ পানীত দ পানীত থকা হ'লে কি হয় দ পানীত মানে সমস্যাত থকা মানে ডিপ ৱাটাৰ মানে তেওঁ মানে খুব দ পানীত পৰিলে তেনেকুৱা অৱস্থাত কি বুলি কোৱা হয় খুব সমস্যাত থকা মানে ইন ট্ৰাভল এইকেইটা এইকেইটা কমন হয় ঘূৰি থকা ঘূৰি থকা ইটিএমছ এণ্ড ফ্ৰেছ আপোনালোকলৈ লৈ আহিছো ঠিক তেনেকৈ এ পিচ অফ কেক কিবা এটা বস্তু বেচিলে লাইক এ পিচ অফ কেক মানে বহুত সহজত কৰিলে এ পিচ অফ কেক মানে কি হ'ল ভেৰি ইজি ঠিক তেনে কষ্ট এণ্ড আৰ মেনে লেক কষ্ট ইট কষ্ট ফাইভ ৰুপিচ মানে এইটোৰ মানে দাম কি হয় ফাইভ ৰুপিচ পাঁচ টকা হয় কিন্তু ইয়াতে কি হয় কষ্ট এণ্ড আৰ মানে লেক দাম কি জানে এখন হাত আৰু এখন ভৰি মানে এনেকুৱা বস্তুক মানে হয় ইমান সাংঘাতিক দামী বস্তু হয় চাওক ভেৰি এক্সপেঞ্চিভ দামেই সিমান ইমান দাম ঠিক তেনেকৈ পুট ইন মাইণ্ড পুট ইন মানে ৰখা আৰু লুজ হাৰ্ট মানে নিজৰ হাৰ্টটো লুজ কৰি দিয়ে বুলি যে কয় মানে আৰু মই মোৰ দ্বাৰা একো কাম নহ'ব এনেকুৱা ভাবি লোৱাটোৱে হৈছে লুজ হাৰ্ট সেইকাৰণে সেইকাৰণে যে কয় এই একো কথা নাই হাৰ্টটো লুজ নকৰিবি বোলে তই এই পাৰিবি তেনেকৈ আমাক সান্তনা দিয়ে হিট দা চেক হিট দা চেকটো এটা ইম্পৰ্টেণ্ট হয় ৰেষ্ট কৰা আৰাম কৰা যিটো হয় সেইটো কোৱা হয় হিদ্ডা চেক টু ষ্টিক টু ৱান্স গানচ এইটো হয় মানে যাৰ ফেটফুল হৈ থকা সেইটো মানে ৱান্স টুথ ষ্টিক টু ৱান্স গানছ বুলি কয় ঠিক তেনেকৈ মেকআপ ৱান্স মাইণ্ড নিজৰ মনটো মানে স্থিৰ কৰি লোৱাটোৱেই হৈছে টু মেকআপ ৱান্স মাইণ্ড ডেট ইজ ডিচাইড কৰি লোৱা ঠিক তেনেকৈ এ বল ফ্ৰম দ্য ব্লু এ বল ফ্ৰম দ্য ব্লু সেইটো কি হয় ছাডেন এণ্ড আন এক্সপেক্টেড ইভেণ্ট ছাডেন এণ্ড আন এক্সপেক্টেড ইভেণ্ট কিহত ফৰগৰ পৰা বুলি যে কয় সেইটোৱেই হৈছে সেইটো বল ফ্ৰম দ্য ব্লু ঠিক তেনেকৈ এট ডেগাৰ্ছ ড্ৰ'ন এট ডেগাৰ্ছ ড্ৰন মানে কি হয় ৰেডি টু ফাইট যুদ্ধ কৰিবৰ কাৰণে ৰেডি এ নাইন ডেই ৱান্ডাৰ এ নাইন ডেজ ৱাণ্ডাৰ মানে প্লেজাৰ ফৰ এ শ্বৰ্ট টাইম নাইন ন দিনৰ কাৰণে ন দিনৰহে ৱানডাৰ মানে শ্বৰ্ট টাইমৰ কাৰণে প্লেজাৰ লোৱাটোৱে হৈছে নাইন ডেজ ৱানডাৰ ঠিক তেনেকৈ ব্ৰেড এণ্ড বাটাৰ ব্ৰেড এণ্ড বাটাৰ কি হয় মানে বেচিক নিড ব্ৰেড এণ্ড বাটাৰ বুলি যে কয় ব্ৰেড ব্ৰেড এণ্ড বাটাৰৰ কাৰণে যুদ্ধ কৰিবলগীয়া হয় বুলি কয় ক'লে কি হয় মানে পভাৰ্টি লাইনত থকা নহয় জানো সেইটোৱে হৈছে টু গেট মানি ফৰ বেচিক নিডৰ কাৰণেও যিসকলে কষ্ট কৰিব লাগে সেইটো ব্ৰেড এণ্ড বাটাৰৰ কাৰণে কষ্ট কৰা বুলি কোৱা হয় ঠিক তেনেকে স্পীল দ্য বিন বিন স্পীল কৰা মানে পেলাই দিয়া যিটো ক'ব সেইটো কি হয় লীক এ চিক্ৰেট মানে ওলাই পৰিলকেইটা সন্মুখলৈ আহি গ'ল ঠিক তেনেকৈ ফিচ আউট অফ ৱাটাৰ নিজৰ ঠাইত ফিচ ক'ত থাকে নিজৰ আৰামত পুখুৰীত থাকে কিন্তু তাৰ পৰা যেতিয়া ওলাই আহে ওলাই অহাটো কণ্ডিশ্যনটো কি হ'ল নিজৰ ঠাইৰ পৰা ওলাই অহাৰ নিচিনা হ'ল মানে কমফৰ্টেবল যিটো মানুহ এজন ঠাইত আছে সেই ঠাইৰ পৰা ওলাই আহিব লগা হ'লে ফিচ আউট অফ ৱাটাৰ বুলি কোৱা হয় এন অল্ড হেড অন য়ং চল্ডাৰ সেইটো আমি বুজি পাওঁ কৈছো নহয় অকণমান অৰ্থগিলাক ভাবি চাব লাগে এই য়ং হেড এটা চৰি এন অল্ড হেড এটা পুৰণা মোৰ মানে নতুন যুৱক এজন হেল্ডি যুৱক এজন তেওঁৰ মূৰটো মানে যুৱকৰ নহয় বুঢ়া এজনৰ মূৰ লগা লগাই দিয়া হ'ল তেতিয়া কি হ'ব শক্তিখিনিতো যুৱকজনেৰে থাকিল কিন্তু এক্সপেৰিয়েঞ্চ ব্ৰেইন হৈ গ'ল ব্ৰেইনটো কি হ'ল এক্সপিৰিয়েঞ্চ হৈ গ'ল গতিকে এক্সপেৰিয়েঞ্চ পাৰ্চন হ'ল মানে কিন্তু আৰু হেল্ডি পাৰ্চন হয়েই হয় তাৰ লগত এক্সপিৰিয়েঞ্চ কাম কৰিব মানে তেনেকুৱা কণ্ডিশ্যন হয় ঠিক তেনেকৈ টু থ্ৰ' ডাষ্ট ইন ৱানছ আই চকুত ধূলি দিয়া সেইটো আমি অসমীয়াটোও পাওঁ নহয় জানো ঠিক তেনেকৈ লিপ্ছ এণ্ড বাউন্স বহুত সোনকালে প্ৰগ্ৰেছ কৰাটোৱে হৈছে লিপ্ট এণ্ড বাউন্স গতিকে এইকেইটামান যিকেইটা আপোনালোকলৈ মই লৈ আহিলোঁ এইকেইটা ৰিপিটেটিভ হয় মানে আহিয়েই থাকে মানে পৰীক্ষাত যিকোনো পৰীক্ষাত আহিয়েই থাকে গতিকে এইকেইটা আপোনালোকে মনত ৰাখি ল'ব আৰু কৈছোঁ নহয় যিটো হয় মানে যিটো দেখে সেইটো খাটাংকে নহয় তাৰ এটা বহুত ধুনীয়া মিনিং আপোনালোকে পাব সেইটোৱেই অপশ্যন হ'ব আৰু যদি দুটা অপশ্যন আপোনালোকে পাবই পাব এনেকুৱা উল্টা পোল্টাই সেইটোতে কাটিয়ে দিব পাৰিব আৰু ফিফটি ফিফটি হ'লে মই কৈছোঁ নহয় কৈছিলোঁ নহয় ফিফটি ফিফটি যিকেইটা হয় সেইকেইটা বেলেগকেইটা ৰাখি কিনে আপোনালোকে পিছত সেইকেইটা টিক কৰি কিনে নম্বৰ ল'বলৈ আপোনালোকে সক্ষম হ'ব গতিকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়া লাইক কৰি দিব শ্বেয়াৰো কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ বাই বাই